দলরে বিধায়ক আফতাবউদ্দিন মোল্লা যেখানি কথা কৈছে যাকালি সেইখানে আপনি শুনেছে নে যে মন্দিরের সাধু নামঘরিয়ায় কুকাণ্ড করে আর হিন্দু সকলে এই কাম করে সেইকাৰণে আমি দুটা চেনেল বয়কট কৰিছিলোঁ। মই কৈছোঁ আৰু আপোনাক, আজি গোটেই বিষয়বস্তুটো আপুনি সেইফালে লৈ যাবলৈ ওলাইছে। আপুনি প্ৰথমখিনি সুধিলে, যিজনে কৈছে তাৰ দ্বিতীয়খিনি শুনকচোন, তেওঁ ক্ষমা খুজিছে, মাফ খুজিছে লগে লগে। আৰু তেনেকুৱা যদি কথা কয়, আমি সেই মানুহক আমি কংগ্ৰেছৰ বা বিৰোধী পক্ষত আমি কোনো ধৰণৰ তেওঁলোকক আমি গুৰুত্ব নিদিওঁ। অগ্ৰহণযোগ্য, মই সেই মুখতে কৈছোঁ, অগ্ৰহণযোগ্য এই লোকসকলক আমি উপযুক্তভাৱে তেওঁলোকক শাস্তি বিহিম। তথাপি আপোনালোকক কৈছোঁ, স্কুল বন্ধ কৰাটো প্ৰাধান্য দিয়ক। তেওঁক আমি এতিয়া আপোনালোকে মুখ্যমন্ত্ৰী ডাঙৰীয়াক ব্যৱস্থা ল'ব নহ'লে, গোটেই সমাজখন যে আজি যে বিতৃষ্ণাৰে ভৰপূৰ কৰি দিছে, যিসকলে কৈছে তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা আমি ল'ম, বুজিছে, আমি নিয়মমাফিক ল'ম, তেওঁ উত্তৰহে দিছে। প্ৰথম প্ৰশ্নকাৰকজন হ'ল মুখ্যমন্ত্ৰী, যিজনে গোটেই বাতাৱৰণ বিনষ্ট কৰিছে, তেওঁক শাস্তি কোনোবাই ল'বলৈ আপোনালোকে দিবলৈ আমাৰ যিকেইজন সুধিছে সকলোকে কোৱা নাই, সাহস আছেনে আমাৰ? মোৰতো সাহস নাই। গোটেই পৰিৱেশটো বিনষ্ট কৰা চৰ্দাৰজনক আপোনালোকে নুসুধে, আৰু ক'ৰ লাপিলোপা মানুহৰ কথা কৈছে, সকলোৱে জানে গোটেই বিনষ্ট কৰিছে। মাত্ৰাটো চাব বিচাৰিছোঁ, মইতো একেটা হোৱাৰ কৈছোঁ যে তেখেতক আমি উপযুক্ত যি নিয়ম হয় আমি শাস্তি দিম। আৰু তেওঁ ইতিমধ্যে এইটোত ক্ষমাও খুজিছে, ক্ষমা খুজিছে, আপুনি চোৱা নাই প্ৰথমখিনি চালে, ক্ষমা খুজিছে। তথাপি এই কথা বতৰাবিলাকে আজি মোৰ যিটো আপোনাৰ ধৰি লওক শিক্ষা পঢ়া শুনা, এই কথাবিলাক আপোনালোকে ডাইভাৰ্ট কৰাৰ এটা ষড়যন্ত্ৰ। গতিকে মই এই কথাবিলাক জালত ভৰি দিব নালাগিছিল, তথাপি আপোনালোকক উত্তৰটো দিব লাগিব যে আজমল কোন, সেই কথাটোতো মই আপোনাক ক'লোৱেই, বদৰুদ্দিন আজমল ডাঙৰীয়াই যিখিনি কথা কৈছে সেই কথাখিনি যে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ কথা, এই কথাটো ৰকিবুল হুছেইনে কোৱা নাই, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীয়ে হিন্দী চেনেলত কৈছে। তাৰপিছত এই কথাটোৰ কি উত্তৰ আছে মোক কওকচোন, তেওঁ মাফ খুজিছে নহয় বুলি কৈছে নেকি? কেতিয়াবা মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে নেকি যে এই কথাখিনি আমাৰ মোৰ নহয়? আমি ক'লোতো মই ক'লো কি, সেইখিনি মই অপ্ৰয়োজনীয়, তেখেতৰ বিৰুদ্ধে শাস্তি ল'ব, এইটো আপোনাৰ, আপোনাৰ মুখৰ কথাখিনি আপোনাৰ ভিতৰৰ কথা, আপোনাৰ কাণত কিবা এটা আছে কোনোবাই শিকাই দিছে সেইটো কৈ আছে, মইতো বাৰে বাৰে কৈ আছোঁ যে এইটো নহয় বুলি, মই যিটো কোৱা নাই সেইটো মোক কৈছে মুখ্যমন্ত্ৰীয়ে, যিটো কৈছে সেইটো ঢাকি ৰাখিছে, ক'ত প্ৰচাৰ কৰিছে, নকৰে, আপোনাৰ সাহসে নাই প্ৰচাৰ কৰে, আপোনাক কৈছিলোঁ তেখেতক, আপোনালোকে দেখুৱাব নোৱাৰে, মই দেখুৱাব নোৱাৰে আপোনালোকে, মই তথ্য সহকাৰে প্ৰেছ কনফাৰেঞ্চত কৈছোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই হিন্দী চেনেলত আজমলৰ সম্পৰ্কে যিটো কথা কৈছে সেই সম্পৰ্ক, যিটো সম্পৰ্কে আপোনালোকৰ চেনেলে দেখুৱাবলৈ সাহস কৰিব নোৱাৰে, আপোনালোকৰ পাৰ্টিকুলাৰ চেনেলে, ডেৰমাহ সেইজনে মানুহ নহয় জানো, পূৰ্বে কথাবিলাক গ'ল, আমাৰ কিয় 75 বছৰৰ কথা সুধি থাকে, তেওঁ কিয় কংগ্ৰেছৰ কথা সুধি থাকে 30 বছৰ 50 বছৰৰ কথা, এইটো নালাগে নহয়, তেওঁ কংগ্ৰেছৰ আপোনাক কিয় এতিয়া সুধি থাকে, ভুল কৰিছে, আপোনাৰ মুখেদি মই সেইটো শুনাব বিচাৰিছোঁ, ভুল হৈছে, আপুনি বোধহয় যিটো উত্তৰ বুলি পাম বুলি ভাবিছিলে উত্তৰ পোৱা নাই, মনে পতা হোৱা নাই, ভুল হৈছে, মনে পতা উত্তৰ লাগে আপোনাক, যিটো কৈ আছো ভুল হৈছে, মানুহো বুজি পাইছে আপোনাৰ কথাটো, ভুল হৈছে বুলি কৈছোঁ।